কাউৰীবোৰে মোক আমনি কৰিছে মোৰ খিৰিক জোপোৱা বন পাট এটাৰ ওপৰেৰে পলু এটা বগাই গৈছে সি সুংটাঙি এবাৰ চাইছে সুধিলোঁ তই পখিলা হবিনে সি খৰকৈ বগুৱাবাই পাতটোৰ তললৈ গ'ল আৰু নোহোৱা হ'ল মই খিৰিকাষত আকৌ বহি আছোঁ ক'ৰবাৰ পৰা হালধীয়া পখিলা এজনে উৰি আহি পাতটোত পৰিল পাতটোৰ সতে কিবা কথা হ'ল মই এনেই সুধিলোঁ তই পলু হবিনে তাই মূৰে নোচোৱাকৈ ক'ৰবালৈ উৰি গুচি গ'ল জুপুহাবনৰ পাতবোৰ পলু হৈ বগুৱা হ'বলৈ ধৰিলে জাকি মাৰি হালধীয়া পখিলা হৈ আকাশ ভৰাই পেলালে জুপুহাবন তাতেই আছে পাতবোৰ তেনেকৈয়ে আছে কিন্তু মই দেখিলোঁ ভিনচেণ্ট তোমাৰ পথাৰৰ হালধীয়া ঘেঁহুবোৰৰ ওপৰত যদি কাউবৰীবোৰৰ চাহ নপৰিলহেঁতেন যদি শালি পৰা ঘেঁহুবোৰ পখিলা হৈ জাকি মাৰি উৰি গ'লহেঁতেন মই তেনেদৰে চাব খুজিছোঁ তোমাৰ কাউৰীবোৰে মোক আমনি কৰিছে ইক' বেদৰ প্ৰসংগত ফিনচেন ফানকোষৰ চিত্ৰ ঘেঁহুৰ পথাৰৰ ওপৰত এজাক কাউৰী চিত্ৰখন এই চিত্ৰখন বহুতে কয় যে ভিন চেণ্ড ফানগে তেওঁৰ মৃত্যুৰ আগতে আঁকিছিল কিন্তু আন কিছুমানে কয় যে এইখন শেষ ছবি নহ'বও পাৰে আৰু এইবিলাক ছবি আছিল সেই নহওক এইখন শেষ একেবাৰে শেষ হোৱা ছবিৰ ভিতৰত এখন আৰু কাউৰীৰ যিখন চিত্ৰ ঘেউৰ পথাৰৰ ওপৰত ঘেউৰ পথাৰ ফোৱাৰ পুই আছে সেই কাউৰীবোৰ যেন এটা এক ধৰণৰ আশংকাৰ সৃষ্টি কৰিছে যেন এটা মৃত্যুৰ ভাৱনা এটা এটা তাত সোমাই আছে এনেদৰে বহুতে এইটোক ইণ্টাৰপ্ৰেট কৰিছে ব্যাখ্যা কৰিছে ঠিক সেই ব্যাখ্যাটোৰ গইনালৈয়ে মই এই কবিতাটো লিখিছোঁ যে মই মোৰ কল্পনাৰ যিখন ছবি আছে সেইখনত তোমাৰ ঘাঁহক ঘাঁ ঘিঁহৰ পথাৰখনক মই কাউৰীৰ কলা চাপনে চাব নোখোজোঁ তাৰ আগতে মই চিত্ৰকল্প আনিছোঁ কিন্তু শেষ শেষ শেষত মই সেইটো কথাই ক'ব খুজিছোঁ যে এখন সুন্দৰ চিত্ৰ তাত তোমাৰ তোমাৰ যিটো জীৱনী শক্তিৰ যি প্ৰকাশ পাইছে তাত কাউৰীৰ চাহটো শুভা নাপায় গতিকে সেইখন যদি ন নাথাকিলেহেঁতেন তেতিয়া মোৰ কাৰণে বেছি গ্ৰহণীয় হ'লহেঁতেন এইটোখিনি ইয়াৰ মূল কথা